ৰঙা পিঁয়াজৰ কলা বেহা। ফাঁচী বজাৰ 56 টকাৰ পিঁয়াজ বেলতলাত বিক্ৰী হয় 70 টকাত। প্ৰতি কিলোগ্ৰাম পিঁয়াজত 14 টকা পাৰ্থক্য খুচুৰা বজাৰত। নীৰৱ দৰ্শকৰ ভূমিকাত যোগান মন্ত্ৰী ৰঞ্জিত দাস। হয়, ৰাজ্যত অভাৱনীয় হাৰত বৃদ্ধি হৈছে পিঁয়াজৰ মূল্য। এসপ্তাহ পূৰ্বে দাম আছিল 60 টকা, এতিয়া পিঁয়াজৰ দাম 70 টকা। 7 দিনত 10 টকা বাঢ়িল প্ৰতি কিলোগ্ৰাম পিঁয়াজত। পিঁয়াজৰ এনে অত্যাধিক মূল্য বৃদ্ধিক লৈ বিপাগত ৰাজ্যৰ গ্ৰাহক। কিদৰে প্ৰতি কেজি পিঁয়াজ কিনিব 70 টকাত? খাবতো লাগিবই, কাষ্টমাৰটো খাবই লাগিব পিঁয়াজ। এতিয়া ইহঁতে 70 হওক 60 হওক, যোনে খোৱা মানুহে খাবই। এতিয়া দামটো তাতে বেছি হৈছে, জেগাতে বেছি হৈছে। দেখিছোঁ বজাৰত কোনো কণ্ট্ৰল নাই চৰকাৰৰ। চৰকাৰে যদি এইবোৰ কণ্ট্ৰল নকৰে সাধাৰণ ৰাইজৰ কাৰণে বৰ প্ৰব্লেম হৈ যায়। সেইকাৰণে আমি ৰাইজৰ হকে যাতে চৰকাৰে কাম কৰে সেইটো আমি আশা কৰিছোঁ। অভিযোগ মতে মধ্যভোগীৰ দপদপনি চলিছে পিঁয়াজৰ বজাৰত। অন্যথা ফাঁচী বজাৰত 56 টকাৰ পিঁয়াজ কিদৰে বেলতলাত হ'ব পাৰে 70 টকা? মানে আপোনাৰ এক বস্তা পিঁয়াজত 50 কিলো মাল থাকে, 50 কিলোতে আপোনাৰ 10 কিলো বেয়াই হ'লে সেই 10 কিলো নলয়, সেইটো আৰু আমাৰ কম দামত বেচালে 40 টকা কিলো সেইকেইটা বেচিব লাগে, 40-35 সেনেকৈ বেচা লাগে। ভালকেইটা 70 টকা বেচাওঁ, বেয়াকেইটা 40-50 সেনেকৈ বেচাওঁ। পিছে সাধাৰণ গ্ৰাহকৰ এনে অভিযোগ মানি নলয় খুচুৰা বিক্ৰেতাই। 56 টকা ক্ৰয় কৰা পিঁয়াজৰ বেগত ওলায় 10-12 কেজি বেয়া পিঁয়াজ। সেয়ে 14 টকা লাভত পিঁয়াজ বিক্ৰী কৰিবলৈ বাধ্য বুলি দাবী ব্যৱসায়ী। তাৰমানে যোনটো নতুন পিঁয়াজ ওলা মানে এইটো যোনটো মানে টাইম আছিল সেইটো মানে অলপ পিছুৱাই গৈছে, কাৰণ পিঁয়াজবিলাক অলপ নষ্ট হৈছেতো, তাতে অলপ বান হৈ গৈছে বাহিৰৰ ফালে, তামিলনাডুৰ হিচাপে অলপ বান হৈ যোৱাৰ কাৰণে নতুন পিঁয়াজটো মানে বেয়া হোৱাৰ কাৰণে এই আপোনাৰ পাটনা পিঁয়াজটো মানে এতিয়া অলপ দামটো বাঢ়িছে। উল্লেখ্য যে আজিৰ তাৰিখত নাছিকৰ পিঁয়াজৰ প্ৰতি কেজিত মূল্য 38 টকা, বিপৰীতে ফাঁচী বজাৰত বিক্ৰী হয় 56 টকাত। আৰু 56 টকাৰ ফাঁচী বজাৰ পিঁয়াজ বেলতলাত বিক্ৰী হয় 70 টকাত। মহানগৰীৰ বজাৰত চলি থকা মূল্য বৃদ্ধিৰ পাছতো পিছে কাণসাৰ নাই ৰাজ্যৰ যোগান বিভাগৰ। কাণসাৰ নাই যোগান মন্ত্ৰী ৰঞ্জিত দাসে গঠন কৰি দিয়া টাস্ক ফৰ্চৰ, যাৰ বাবে মাথো নিমখৰ মূল্য নিয়ন্ত্ৰণ কৰিব পৰা যোগান মন্ত্ৰী ৰঞ্জিত দাসে পিঁয়াজৰ মূল্য নিয়ন্ত্ৰণ কৰাত অসহায়। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ সহযোগত প্ৰভাস সিঙৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।